এক জুনত দেশৰ সপ্তম পৰ্যায়ৰ নিৰ্বাচন আনুষ্ঠানিকভাৱে সামৰণি পৰিল নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা শাসক বিৰোধীৰ মাৰাথন প্ৰচাৰ আজি আনুষ্ঠানিকভাৱে অন্ত পৰিল 2024 চনৰ ভাৰতৰ সাধাৰণ নিৰ্বাচনৰ প্ৰচাৰ অভিযান সপ্তম পৰ্যায়ৰ নিৰ্বাচনত দেশৰ 57টা লোকসভা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব বিহাৰৰ 8টা হিমাচল প্ৰদেশৰ 4টা ঝাৰখণ্ডৰ 3টা ওড়িশাৰ 6টা উত্তৰ প্ৰদেশৰ 13টা সমষ্টিত ভোটগ্ৰহণ সমান্তৰালভাৱে পশ্চিমবংগৰ 9টা সমষ্টিতো 1 জুনত ভোট পঞ্জাৱৰ আটাইকেইটা সমষ্টি অৰ্থাৎ 13টা সমষ্টিতে ভোটগ্ৰহণ অনুষ্ঠিত হ'ব সমান্তৰালভাৱে চণ্ডীগড়ৰ একমাত্ৰ সমষ্টিতো শনিবাৰে অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰচাৰৰ অন্তিম দিনা পঞ্জাৱত মোদী হোচিয়াৰপুৰত নিৰ্বাচনী সভাত প্ৰধানমন্ত্ৰী অন্তিম প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে এটা দশকত উন্নতিৰ শিখৰলৈ ভাৰত উপান্তজনৰ কথা চিন্তা কৰে ভাৰতীয় জনতা পাৰ্টীয়ে বাবা বিশ্বনাথক ভব্য ধাম কাশী ৰিং ৰোডক প্ৰজেক্ট বনাৰসক ৰেলৱে ষ্টেচনক বিকাশ গংগা ঘাটক বিকাশে ৰোপৱে প্ৰজেক্ট তক হর যোজনা কাশী হি নাহি পুরে পূর্বাঞ্চল কে নয়ে বিকাশ সে জোড়লে হো অভি বিকাশ কা গতি আপকে ভোট সে আগে বড়ে ওয়ালি হো অন্তিম দিনের প্রচার অভিযানত কংগ্রেসের রাজকুমার রাহুল গান্ধীক দেখা গল ওড়িশাত স্বাভাবিকভাবেই ওড়িশাতো বিজেপি তথা প্রধানমন্ত্রী মোদীর বিরুদ্ধে সরব হয়ে পড়ে রাহুল গান্ধী বিজেপিৰ নেতাই ওড়িশাৰ জনতা আৰু মহাপ্ৰভু জগন্নাথক অপমান কৰা বুলি দাবী ৰাহুল গান্ধীৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনত যাতে ভাল ফল দেখুৱাব পাৰে তাৰ বাবে বাৰাণসীৰ কাশী বিশ্বনাথ মন্দিৰত পূজা অৰ্চনা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সপ্তম পৰ্যায়ৰ নিৰ্বাচনতো আছে বহু হাই প্ৰফাইল নেতা উত্তৰ প্ৰদেশৰ 77 নম্বৰ বাৰাণসী সমষ্টিৰ পৰা খেলিব খোদ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ আটাইতকৈ চৰ্চিত সমষ্টিটোত কংগ্ৰেছৰ প্ৰাৰ্থীৰূপে প্ৰক্ষেপ কৰা হৈছে অজয় ৰায়ক উত্তৰ প্ৰদেশৰ গোৰখপুৰ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী অভিনেতা ৰবি কিষাণ হিমাচল প্ৰদেশৰ মন্দি সমষ্টিত বলিউডৰ অভিনেত্ৰী কংগনা ৰাণাৱতে প্ৰত্যাহ্বান জনাব বিক্ৰমাদিত্য সিঙক প্ৰাক্তন মুখ্যমন্ত্ৰী বীৰভদ্ৰ সিঙৰ পুত্ৰ বিক্ৰমাদিত্য সিং হিমাচল প্ৰদেশৰ হামিৰপুৰত কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰ বিজেপিৰ প্ৰাৰ্থী লালু প্ৰসাদৰ জীয়ৰী মিছা ভাৰতীয়ে খেলিব পাটলিপুত্ৰ সমষ্টিত পশ্চিমবংগৰ ডায়মণ্ড হাৰ্বাৰ সমষ্টিত তৃণমূলৰ প্ৰাৰ্থী অভিষেক বেনাৰ্জী পাঞ্জাৱৰ ভাটিন্দাত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী হৰচিমৰত কৌৰ বাদল শিৰোমণি আকালী দলৰ প্ৰাৰ্থী অসমৰ একাধিক জিলাত আৰক্ষী বিষয়াৰূপে কাৰ্যনিৰ্বাহ কৰি যোৱা আনন্দ মিশ্ৰই এইবাৰ বাক্সাৰ সমষ্টিত নিৰ্দলীয় প্ৰাৰ্থীৰূপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ব্যুৰো ৰিপৰ্ট DY365